না ভাল লাগিল দেই, মই 70 বছৰ আপোনাক সঁচাকৈ মই দিম ভাল লাগিল দেই, 70 বছৰ মোৰ, সেইকাৰণে তোমাক লগ পাম বুলি আহিলোঁ। ঠিক আছে, ঘৰটো কোন? মোৰ গাঁও বেচেৰা মুছলিম গাঁও, মোৰ নাম কমলা শইকীয়া। কোনফালে আছে হস্পিটেলৰ ওচৰত? কমলা শইকীয়া। আচ্ছা, তোমাক লগ পাম বুলি আহিলোঁ, কিন্তু খালোঁ খৰচা হৈ গ'ল আৰু ধৰ লগ পাম বুলি আহিলোঁ আৰু। বেচা পইচা নেকি? কম ফিটি হৈ আছো, ফুটি কৰিলোঁ লগ পাম বুলি ফুটি কৰিলোঁ। ভাতটো খাই যাব, ভাতটো কেলে সদায় আপোনাক দি আছো কিবা।